নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যৰ বেঞ্চাৰ স্কুলৰ শিক্ষাৰ্থীসকলৰ বাবে জৰুৰী খবৰ। চলিত মাহৰ পৰাই বন্ধ হ'ব বেঞ্চাৰ স্কুলৰ মধ্যাহ্ন ভোজন, অৰ্থাৎ চলিত মাহৰ পৰা বেঞ্চাৰ স্কুলৰ কণ কণ শিশুৱে নাপাব মধ্যাহ্ন ভোজন। এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। চলিত মাহৰ পৰা ৰাজ্যৰ বেঞ্চাৰ স্কুলত বন্ধ হ'ব পিয়াম পোষণ আঁচনি। সমগ্ৰ শিক্ষা মিছন সঞ্চালকৰ নিৰ্দেশনাৰ পাছতেই বিদ্যালয়ত লাগিছে হাহাকাৰ। 7,670খন বেঞ্চাৰ স্কুলত নাথাকিব মধ্যাহ্ন ভোজনৰ ব্যৱস্থা। ভেঞ্চাৰ স্কুলৰ কণ কণ শিশুৱে নাপাব এতিয়া মধ্যাহ্ন ভোজন। এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। পৰৱৰ্তী খবৰ, ৰাজ্যত সংখ্যালঘু মুছলমানক অত্যাচাৰ কৰা বন্ধ কৰক চৰকাৰে। সংখ্যালঘুৰ ওপৰত অত্যাচাৰ বন্ধ নকৰিলে লাখ লাখ মুছলমান ওলাই আহিব ৰাজপথলৈ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰক এই হুংকাৰ ABMCৰ। সংখ্যালঘুৰ ওপৰত অত্যাচাৰ বন্ধ নকৰিলে লাখ লাখ মুছলমান ওলাই আহিব ৰাজপথলৈ। সংখ্যালঘুৰ ওপৰত অন্যায় অত্যাচাৰ বন্ধ নকৰিলে ওলাই আহিব মুছলমান লোকসকল। চৰকাৰক এই হুংকাৰ দিলে ABMCয়ে। লাখ লাখ মুছলমানে গণতান্ত্ৰিক আন্দোলনেৰে কঁপাব ৰাজপথ। অসমৰ সংখ্যালঘু মুছলমান অসমৰ কলা সংস্কৃতিৰ লগত জড়িত। অসমৰ কলা সংস্কৃতি অসমৰ সংখ্যালঘু মুছলমানে জীয়াই ৰাখিছে। ভাৰতৰ স্বাধীনতাৰ বাবে লাখ লাখ মুছলমান শ্বহীদ হৈছিল। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়াই তেতিয়াই সংখ্যালঘুক টাৰ্গেট কৰি নল'ব। অসমৰ সংখ্যালঘু মংগল গ্ৰহৰ পৰা অহা নাই। অসমৰ সংখ্যালঘু এইখন অসমৰেই, হাৰে সিমুজে অসমীয়া। সংখ্যালঘুৰ ওপৰত অত্যাচাৰ বন্ধ নকৰিলে লাখ লাখ মুছলমান ওলাই আহিব ৰাজপথলৈ। এই হুংকাৰ দিছে ABMCয়ে। পৰৱৰ্তী খবৰ, বিহুৱে বিশ্ব ৰেকৰ্ড গঢ়াৰ পূৰ্বে অঘটন। সৰু সজাত ঢলি পৰিল নাচনি, অনুশীলনৰ মাজতে ঢলি পৰিল কেইবাগৰাকীও নাচনি। সৰু সজাত প্ৰখৰ ৰ'দত ঢলি পৰিল কেইবাগৰাকীও নাচনি। বিহুৰ আখৰাৰ সময়তে সংঘটিত হয় এই ঘটনা। ততাতৈয়াকৈ চিকিৎসাৰ ব্যৱস্থা কৰা হয় তেওঁলোকৰ। আজি বিশ্ব অভিলেখৰ উদ্দেশ্যে হ'বলগীয়া অনুষ্ঠানৰ আখৰা অনুষ্ঠিত হৈছে সৰুসজা ষ্টেডিয়ামত। ৰাজ্যৰ বিভিন্ন জিলাৰ পৰা কেইবা হাজাৰ নাচনীয়ে এই আখৰাত অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে 14 এপ্ৰিলত বিশ্ব অভিলেখ গঢ়াৰ উদ্দেশ্যে সৰুসজা ষ্টেডিয়ামত একেলগে নাচিব 11,000ৰো অধিক নাচনীয়ে। এই অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও। ইয়াকে লৈ এতিয়া পূৰ্ণগতিত চলিছে প্ৰস্তুতি। আজি সৰুসজা ষ্টেডিয়ামত অনুষ্ঠিত হৈছে ইয়াৰ চূড়ান্ত আখৰা। আজিৰে পৰা গুৱাহাটী মহানগৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এই অনুষ্ঠানৰ বিনামূলীয়া প্ৰৱেশ পত্ৰও দি থকা হৈছে। বিনামূলীয়া প্ৰৱেশ পত্ৰ সংগ্ৰহৰ বাবে কলাক্ষেত্ৰত দেখা গৈছে বহু লোকৰ ভিৰ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা। ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষত কৰুণ মৃত্যু স্কুটি আৰোহী 3 বন্ধুৰ। ক্ষুব্ধ ৰাইজে আটক কৰিলে সুৰাপাই চালকক। তীব্ৰবেগী ট্ৰাকৰ খুন্দাত থিতাতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল 3 স্কুটি আৰোহী যুৱকে। নগাঁৱৰ চকৰিগাঁৱত নিশা সংঘটিত এই ভয়ংকৰ দুৰ্ঘটনাই সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। ইফালে এই দুৰ্ঘটনাৰ পিছত ঘটনাস্থলীত পলমকৈ আৰক্ষীৰ দল উপস্থিত হোৱাক কেন্দ্ৰ কৰিও উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে একাংশ স্থানীয় ৰাইজে। জানিব পৰা মতে 3 যুৱকে AS02U6730 নম্বৰৰ স্কুটিৰ আহি থকা সময়তে বিপৰীত দিশৰ পৰা অহা AS01MC0737 নম্বৰৰ ট্ৰাকখনৰ সৈতে মুখামুখি সংঘৰ্ষ ঘটে। এই দুৰ্ঘটনাত 3 স্কুটি আৰোহী যুৱকৰ থিতাতে মৃত্যু ঘটে। নিহত যুৱক 3জনক ডিমৰুগুৰিৰ বিক্ৰম দাস, মুন্না দাস আৰু পংকজ দাস বুলি চিনাক্ত কৰা হৈছে। ইফালে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ চালকজনক আৱদ্ধ কৰি ৰাখে স্থানীয় ৰাইজে। ইফালে দুৰ্ঘটনাৰ বিষয়ে খবৰ দিয়াৰ পিছতে বহু পলমকৈ ঘটনাস্থলীত আৰক্ষীৰ দল উপস্থিত হৈ ট্ৰাক চালকজনক লৈ যাব বিচৰাত
একাংশ ক্ষুব্ধ রাইজ আরক্ষীর সহ তর্কাতর্কিত লিপ্ত হওয়ার লগতে আরক্ষীর বাহনত আক্রমণ করার অভিযোগ উত্থাপন হয়েছে। স্থানীয় রাইজের অভিযোগ অনুসরি ট্রাক চালকজনের অত্যাধিক সুরাপান করার ফলতেই সংঘটিত হয় এই দুর্ঘটনা। পিছত আরক্ষী পরিস্থিতি নিয়ন্ত্রণ করে ট্রাক চালকজনক থানালে লৈ যায়। পরবর্তী খবর দেশবাসীর ভাল খবর, ভারতত এপলে খুলিব তেওঁলোকৰ নিজা স্টোর। আর এই লো এপলের মুখ্য কার্যবাহী বিষয়াগুলিয়ে অহা সপ্তাহ ভারত ভ্রমণ করব। এপলের মুখ্য কার্যবাহী বিষয়ায় ভারতত খুলিব এপল স্টোর। কুকে চীনের পিছতেই ভারতত এপল স্টোর খোলার সিদ্ধান্ত লৈছে। এই লো এপলের মুখ্য কার্যবাহী বিষয়াগুলিয়ে অহা সপ্তাহ ভারত ভ্রমণ করব। ভারতলৈ আহি বিষয়াগুলিয়ে এপলের পরিসর বৃদ্ধি করবর কেন ভারতের বজার দখল করব পারি এই সময় দিক নিরীক্ষণ করব। ভারতের দুটা স্থানত দুখনক স্টোর মুক্তি করব বলে মঙ্গলবার জানাইছে এপল কর্তৃপক্ষ। মুম্বাইত 18 এপ্রিলত আর দিল্লীত 20 এপ্রিলত দুখন স্টোর মুক্তি করব। পরবর্তী খবর, 30 এপ্রিলত সলমান খানক হত্যা করা হব। দিনবার জনায় অভিনেতা সলমান খানলৈ ফোনযোগে পুনৰ হত্যাৰ ভাবুকি দুৰ্বৃত্তর। সোমবারে নিশা বলিউডৰ অভিনেতা সলমান খানে রাজস্থানৰ যোধপুৰৰ এজন ৰকী ভাইৰ পৰা ফোনযোগে পুনৰ মৃত্যুৰ ভাবুকি লাভ কৰে। খবৰ অনুসৰি ৰাজস্থানৰ শাহপুৰৰ এজন 16 বছৰীয়া যুৱকে এই ফোন কৰে। আৰক্ষীয়ে শাহপুৰৰ কিশোৰজনক আটক কৰিছে আৰু অধিক তদন্তৰ বাবে মুম্বাইলৈ লৈ আহিছে। কিয় এই ফোন কৰা হৈছে সেই বিষয়ে জানিবলৈ তেওঁক সোধা পোছা কৰা হ'ব। মুম্বাই আরক্ষীর উদ্যোগে সংবাদ সংস্থা এনআরএক প্রতিবেদনত কোয়া হয়েছে যে কালি পুলিশ কন্ট্রোল রুমত পোয়া এটা ফোনত রাজস্থানের যোধপুরের নিজকে রকি ভাই বলে পরিচয় দিয়ে এজন লোকে 30 এপ্রিলত অভিনেতা সলমান খানক হত্যা করার ভাবুকি দিছিল আর ইয়াকে লৈ অধিক তদন্ত চলি আছে। উল্লেখযোগ্য যে ইয়ার কিছু সপ্তাহ পূর্বে সলমান খানে ইমেইল যোগে মৃত্যুর ভাবুকি লাভ করেছিল, যার ফলত নিরাপত্তা বৃদ্ধি করা হয়েছিল। তেও কিনিলে বগা রঙর নিশান পেট্রোল বুলেট প্রুফ ক্ষমতা থাকা সাতজনীয়া এসইউভি কার। খবর অনুসরি ইয়ার পূর্বে এই ভাবুকি ভরা ইমেইলটি প্রেরণ করেছিল কুখ্যাত গ্যাংস্টার গোল্ডি ব্রারে, যিজন যাওয়া বছরের মে মাহত পাঞ্জাবী গায়ক তথা কংগ্রেসী নেতা সিদ্ধু মুসাওলার হত্যাকাণ্ডর সঙ্গে জড়িত বলে অভিযোগ উঠিছে। মুম্বাই আরক্ষী অভিনেতাজনক ভাবুকি দিয়ার অভিযোগত গোল্ডি ব্রার আর রোহিত ব্রারর সঙ্গে গ্যাংস্টার লরেন্স বিষ্ণার বিরুদ্ধে গোচর রুজু করেছে। শেহতীয়াকৈ সলমান খানে পূর্বে লাভ করা মৃত্যুর ভাবুকিক লৈ প্রতিক্রিয়া প্রকাশ করেছিল। সোমবারে সন্ধ্যা মুম্বাইর জুহুর এখন থিয়েটারত আগন্তুক ছবি কিসিকা ভাই কিসিকাজনের ট্রেলার মুক্তি অনুষ্ঠানত বুলেট প্রুফ গাড়ি উপস্থিত হয়। পরবর্তী খবর, দুর্নীতিগ্রস্ত বিজেপির নেতাকর্মীক এটা এটাক জেলত ভরুয়া হব। আম আদমি পার্টির সরকার অসমত আহিলেই এজন এজনক জেলত ভরাম, কাকো এড়ি দিয়া নহব। আপত যোগদান করিয়ে এই হুঙ্কার লেখক রূপম দত্তর। আপ অসমত আহিলে এজন এজনক জেলত ভরাম, আম আদমি পার্টির যোগদান করিয়েই এই সকিয়নি রূপম দত্তর। লাইফ অফ এ ড্রাইভার লিখা রূপম দত্তই দিলে বিজেপি সরকারক হুঙ্কার। যেদিনাই অসমত আপ আহিব সেইদিনাই এজন এজনক ভরুয়া হব জেলত। কোনে মনে মনে থাকে নাজানো, আমি কিন্তু পাগলর দরে চিঁড়িম, কাকো এড়ি দিয়া নহব। এই হুঙ্কার লেখক রূপম দত্তর।